সকলো ফ্রেন্ডক নমস্কাৰ জনাই আজি ভিডিওটো আৰম্ভ কৰিছো আপোনালোকক আজি ভিডিওটো দেখুৱাম যে যিবিলাক গোলনেমু হয় গোলনেমুত এক্সট্ৰা ডালি কাটিব লাগে নালাগে মই কওঁ যে কাটিব লাগে আৰু গোলনেমুত কি কি মেডিচিন ইউজ কৰিব লাগে আৰু তাৰ বিষয়ে কৈছোঁ আপোনালোকে যদি গোলনেমু খেতি কৰি আছে আপোনালোকে ইয়াত মাল্টি ভিটামিনে হওক যিকোনো ভিটামিনে হওক আৰু লগতে পোক ঔষধটো যিমান পাৰে ইয়াত আপোনালোকে দিব আৰু পোক ঔষধৰ বিষয়ে যদি আপোনালোকে চোৱা নাই আপোনালোকে কি ফৰ্মুলা মেডিচিন নেমু গছত বেছিকৈ ইউজ কৰিলে ভাল হয় ইয়াৰ আগৰ ভিডিঅ'কেইটা চাই ল'বা তাত পোক ঔষধৰ বিষয়ে দুটা পাৰ্টত মই ভিডিঅ' বনাই থৈছোঁ আজি ভিডিঅ'টোতে দেখুৱাম যে গোলনেমু মই যিটো মানে কৰোঁ দেই তাৰ পৰাহে আপোনালোকক কৈছোঁ আপোনালোকে বেলেগ ধৰণেও কৰিব পাৰে যে আপুনি কৰা খেতিটো আপোনালোকে বেলেগ ধৰণেও কৰিব পাৰে মই আপোনালোকক নকওঁ যে আপোনালোকে সেইটোৱে কৰিব বুলি আৰু মই যিটো খেতি কৰি মানে ইয়াৰ পৰা অনুভৱ কৰিছোঁ সেইটো অনুভৱত কৈছোঁ যে এই যিজোপা যে গোলনেমু দেখা পাইছে গোলনেমু যিবিলাক এক্সট্ৰা ডালি আছে তলৰ পৰা ধৰি ওপৰপৰা ধৰি আপোনালোকে দেখা পাইছে এই গছজোপা চাওক এই গছজোপা ওপৰপৰা ধৰি কিমান এক্সট্ৰা ডালি আছে আছেনে এইটো কাৰণে আছে গতিকে আপোনালোকে এই গোলনেমুজোপা যিমানবিলাক এক্সট্ৰা ডালি আছে ইয়াৰ পৰা কাটি দিব লাগে মই এইটো কওঁ আৰু ইয়াত আপোনালোকে যিমান পাৰে মাল্টি ভিটামিনৰ লগতে ইউৰিয়াটো ইউজ নকৰিব গোলনেমুত কেতিয়াও ইউৰিয়া ইউজ নকৰিব আৰু কাজিনেমুত যদি আপোনালোকে খেতি কৰি আছে কাজিনেমুত আপোনালোকে ইউৰিয়া ইউজ কৰিব পাৰিব যদি আপোনালোকে গোলনেমু খেতি কৰি আছে ইয়াত আৰু ইউৰিয়াৰ পৰা ধৰি সেইবিলাক হৈছে লং টাইম আৰু তাৰ কি হৈছে ইয়াৰ গা গছ এজোপাই থাকিব আৰু সেইবিলাক নেমুত গা গছ দুই তিনিজোপা থাকি যাব গতিকে এজোপা মৰি গ'লে এজোপা ওলাই যাব কিন্তু গোলনেমু এবাৰ মৰি যোৱাৰ পিছত চেটেপ গতিকে আপোনালোকে এইটো কথা মনত ৰাখিব যদি গোলনেমু খেতি কৰি আছে আপোনালোকে ইয়াত যিকোনো ধৰণৰ মাল্টি ভিটামিনৰ লগতে পোকৰ ঔষধ ইউজ কৰক ইয়াৰ পৰা আপোনালোকে নিশ্চয় ভাল ফল পাব পাৰিব এতিয়া আপোনালোকে এই ভিডিঅ'টো তাৰ দেখা পাব যে আপোনালোকে মোৰ ডিছক্ৰিপশ্যনৰ ছাইডখনত চাই লওক কি কি ভিটামিন মানে মই ইয়াত ইউজ কৰোঁ যদি আপোনালোকে কি পোকৰ ঔষধ মানে কি পোকৰ ঔষধ ইউজ কৰিলে ইয়াৰ পৰা আপোনালোকে ভাল ফল পাব পাৰিব গতিকে আপোনালোকে আগৰ ভিডিঅ'কেইটা চাই ল'ব লগতে মাল্টি ভিটামিন কাক কয় অৰ্গেনিক মেডিচিন কাক কয় সকলোবিলাক ভিডিঅ' চাই দিব আজি এই ভিডিঅ'টোতে মই দেখুৱাইছোঁ যে মেডিচিনৰ লগতে তাৰ উপৰি মই এতিয়া যিমানবিলাক এক্সট্ৰা ডালি আছে সেইবিলাক কাটি আছোঁ গতিকে ফ্ৰেণ্ডসকল আপোনালোকে তলফালে দেখুৱাই দিওঁ তলফালে আপোনালোকে দেখা পাইছে এই গছজোপা তলফালে চাওক আপোনালোকে এইবিলাক যাব নাই এইবিলাক যিমান পাৰে আপোনাৰ কাটি দিব আৰু তাৰ লগতে ইয়াত নহয় অলপমান যেতিয়া আপোনালোকে পোকৰ ঔষধ ইউজ কৰিব এই গছজোপাত এই গছৰ গুৰিত পাক্কা ইউজ কৰিব কাৰণ ইয়াত পোক বিশেষকৈ কোলা পৰুৱা না পৰুৱাজাতীয় যিবিলাক আছে সেইবিলাক গছৰ গুৰিত বহুত অনিষ্ট কৰে গতিকে আপোনালোকে যিকোনো খেতিয়ে নকৰক আপোনালোকে গছৰ গুৰিটো যিমান পাৰে চাফ কৰি ৰাখিব ইয়াত মই আপোনালোকক কৈছোঁ যে টোটেল 20 জোপা গোলনেমু আছে আৰু আপোনালোকে এই দেখিছে যিমান আপোনালোকে চাওক এইফালে ওপৰলৈ চাওক এই ডালবিলাক কিয় বেকা হৈ গৈছে এইবিলাক লতা এই লতাবিলাকে এইবিলাক গাবিলাক ভিলাই দিয়ে বেকা ডালবিলাকক ৰাখি এক লাভ নাই ইয়াক যিমান পাৰে না কাটি দিয়াই ভাল হ'ব গতিকে আপোনালোকে দেখা পাইছে আমি কাটি দিম এইবিলাক একো নাই লাগিলে দুবছৰ পিছত ফল দিব কিন্তু লেট দিয়ক কিন্তু যি যি গছজোপা না চিধা চিধি যোৱাটো ভাল হয় আৰু ইয়াক যিমান পাৰে ইয়াক কেনেকৈ কাটি ৰাখক এইবিলাক এইবিলাক কাৰণে আপুনি ভয় খাব নালাগে যে গছজোপা থকি যাব গছজোপা মৰি যাব কোনো নমৰে চব ঠিক হৈ থাকিব আৰু যিমান পাৰে না তলতো চাফ কৰি ৰাখিব আপোনালোকে আৰু যদি গছৰ বিষয়ে আৰু জানিব বিচাৰে আপোনালোকে মোৰ বিশেষকৈ ফেচবুকত একবাৰ মেছেজ কৰিব ফেচবুকৰ লিংকটো আপোনালোকে পাই যাব ডিছক্ৰিপশ্যনত তাত মেছেজ কৰিব মই ইউটিউবত মেছেজ কৰিলে কি হয় মানে তাৰ ৰিপ্লাই দিবলৈ মই বহুত দিনৰ ভিডিঅ'টো আপলোডেট কৰি দিয়াৰ পিছত কমচে কম 1-2 সপ্তাহ পিছতে ভিডিঅ'টোত কি কৰিছে নে কি নাই কৰা চাওঁ কাৰণ আপোনালোকে গম পায় যে মোৰ ইউটিউবত যে মই ইনকম কৰি যে খাই আছে আপোনালোকে এইটো নাভাবিব মোৰ এইটো এটা এক্সট্ৰা হয় বাকী মোৰ এইবিলাকৰ মানে ধৰি লওক ইয়াৰ ওপৰতে যে ডিপেণ্ডেণ্ট নহয় মই এইটো অনলি আপোনালোকক এটা নলেজৰ কাৰণে মই ভিডিঅ' বনাই দি আছোঁ গতিকে ফ্ৰেণ্ডসকল আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'কেইটা যদি চোৱা নাই কি কি মেডিচিন ইউজ কৰিব লাগে কি কি কৰিব নালাগে সকলোবিলাক চাই ল'ব অৰ্গেনিক মেডিচিন ক'ত ইউজ কৰিব লাগে ক'ত কি কি কৰিব লাগে সকলোবিলাক আপোনালোকে চাই ল'ব চাই লৈ পিনে আপোনালোকে জনাব যদি আপোনালোকে তাত বুজি নাপায় নাই একবাৰ কমেণ্ট কৰি জনাব আৰু যিমান পাৰে গছজোপাক মেইনটেনেঞ্চ কৰি ৰাখক গছজোপা যদি তলৰ ডালেই হওক এইবিলাক হৈছে মেইন গা গছডাল কয় এইফালে এইফালে হৈছে গা গছডাল আৰু এই গা গছডাল না যিমান পাৰে আপোনালোকে চাফ কৰি ৰাখিব তাৰ লগতে যিবিলাক এক্সট্ৰা বেকা হৈ গৈছে ডাল এইবিলাক কাটি দিব তাৰ কাৰণে আপোনালোকে ভয় নাখাব যে গছজোপা কিবা একো নহয় মই ইয়াত আপোনালোকে দেখা পায় মই উল্টা পুল্টা ইয়াত কাম কৰি থাকোঁ আৰু যিমান পাৰে না যেতিয়ালৈকে আপুনি কিবা এটা খেতি কৰিব না যেতিয়ালৈকে আপোনালোকে নিজে এটা কৰি নাচাব তেতিয়াহ'লে আপোনালোকে ইয়াৰ জ্ঞান নাপাব যদি আপোনালোকে এজোপা গছ মই সেইটো কাৰণে কওঁ খেতি কৰাৰ আগত আপোনালোকে যিকোনো এটা খেতি নকৰাৰ আগত আপোনালোকে কমচে কম এজোপা গছলৈকে ইয়াক প্ৰশিক্ষণ লৈ ল'ব বেলেগৰ ঘৰত গৈ বেলেগত পইচা 1,000-2,000 দি পিনি প্ৰশিক্ষণ লোৱাতকৈ আপোনালোকে নিজে খেতি কৰি পিনি যিটো প্ৰশিক্ষণ পাব নাই সেইটো সবচে হৈছে মেইন প্ৰশিক্ষণ আপোনাক বেলেগে শিকাই দিয়া ক'ৰবাত আপোনালোকে চালে এতিয়া যেনেকৈ আপোনালোকে মোৰ ভিডিঅ'টো চাই ল'লে ভিডিঅ'টো চাই দেখুৱালোঁ যে
নেমু খেতি একৰ এনেকৈ সেইটো মেডিচিন ইউজ কৰোঁ। তাতকৈ যদি আপোনালোকে ভাল ধৰণে যদি গছ এজোপা গছ লগাই ল'লে, গছজোপাত আপোনালোকে কি মেডিচিন দিব লাগে কি নালাগে মোৰ ভিডিঅ' চাই ল'লে অলপ ইউজ কৰি চাওক, হয়নে নহয় কথাটো সঁচাকৈ কৈছোঁ না মিছাই কৈছোঁ? আৰু যদি মই সঁচাকৈ কৈছোঁ আপোনালোকে একবাৰ ইউজ কৰি চালে মানে ফাইদাটো হৈছে নাই আপুনি গম পাই যাব। আৰু যদি আপোনালোকে ভিডিঅ' চাই কাম কৰে নহয় ইয়াৰ পৰা ফাইদা নাপাব। গতিকে ফেনসকল আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। এই ভিডিঅ'কেইটা চলাইছিলোঁ যে গোলনেমুৰ বিষয়ে, আপোনালোকে গোলনেমুত কি কি কৰিব লাগে কি কি কৰিব নালাগে সকলোবিলাক গম পালে। আৰু মেডিচিন মেডিচিন সকলোবিলাক মেডিচিন একেই, আপোনালোকে ঠিক তেনেদৰে মাথা বিষয় যিটো খায় জ্বৰটো ঠিক সেইকাৰণে ঠিক সেইদৰে গছৰ মেডিচিন একেই। আপোনালোকে মেডিচিনৰ অলগ অলগ মেডিচিন বুলি নাচাব, সকলোবিলাক মেডিচিন একবাৰ চাই লওক। মেডিচিন আপোনালোকে মোৰ চেনেলতো পাই যাব কোনটো মেডিচিন ক'ত ইউজ কৰিলে সবচে বেছি ফাইদা হয়, সকলোবিলাক ভিডিঅ' পাই যাব। গতিকে ফ্ৰেণ্ডসকল মেডিচিনৰ বিষয়ে নকওঁ যে এইটো মেডিচিনে ইয়াত ইউজ কৰিব লাগে এইটো এই কৰিব নালাগে, আপোনালোকে সেইটো চাই ল'ব। গতিকে আপোনালোকে অলপমান মেইনটেনেঞ্চ কৰি ৰাখিব, ইয়াৰ পৰা আপোনালোকে নিশ্চয় ভাল ফল পাব পাৰিব। গতিকে ফ্ৰেণ্ডসকল আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।